আপোনালোকৰ হয়তো খবৰবিলাক ভালে লগতে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ লগতে আজি আমি যাম নলবাৰী কহুৱালৈ তো কহুৱাও যাওঁ তো আপোনালোককো দেখুৱাওঁ লগতে মন্দিৰতো যাওঁ আপোনালোকৰ কাৰণেও মোৰো কাৰণেও তো আহক তেন্তে আহিলোঁ যাই পোৱা নাই একচুৱেলি যাই পামহে কিন্তু এটা বেলেগ জেগাত ঘুৰকি দিলোঁ মানে কি হ'ল মানে বিৰাট ধূলা মানে নদীৰ পাৰে আহি আছোঁ যাব লাগিছিল সেইটো পাৰে কিন্তু আমি উল্টাকৈ আহিলোঁ তো আপোনালোকে আহিলে দুটা ৰাস্তা আছে দুয়োটাৰে আহিব পাৰিব লগতে এতিয়া আৰু কি ক'ম তাতে যাই যি ক'ব লগা আছে ক'ম বাৰু কি আছে মই চোৱাই নাই ওচৰৰে ঘৰৰ পৰা ওচৰ হ'লেও মানে অহাও নাছিলোঁ আজি প্ৰথম আহিছোঁ লগৰ ল'ৰা এটাৰ লগত মানে সি অলপ বেলেগ কাম কৰি আছে চাব নালাগে বাৰু কিন্তু অলপমান দিগদাৰ হ'ব যোৱাতে মানে বিৰাট বহুত বেছি বালা আছে মানে তো বাকী কি আছে তাত দেখা যাব আৰু নতুন বছৰৰ আজি মানে ঠাইৰ এডোখৰলৈ আহিছোঁ তো কি হয় নাজানো বাকীতো ঠিকেই আছে ৰাস্তাত একো অসুবিধা পোৱা নাই তো আহকচোন যাওঁ লগতে আপোনালোকৰ কাৰণেও ভাল হ'ব আপোনালোকেও চাব পাৰিব মানে আমি আহিলোঁ বিৰাট মানে ধূলা আছে তো আপোনালোকে যদি আহে কিন্তু এনজয় কৰাৰ কাৰণে এইফালেদি আহিব যদি এনজয় যদি বেছি কৰি মানে কৰিব নিবিচাৰে বা তাতে এনজয় কৰিব বিচাৰে তেতিয়াহ'লে বেলেগ চাইডেদি বন্ধুহঁত আজি প্ৰথমবাৰৰ কাৰণে মানে কহুৱা দেখিছোঁ মানে মই কহুৱা দেখি পোৱাই নাছিলোঁ কাৰণ আমাৰ সেইফালেতো নাই না তো ওচৰে পাজৰে গৈছোঁ যদিও দেখা পোৱাই নাই মানে নাছিলোঁ তো আজি প্ৰথম দেখিছোঁ যে ইয়াতে শ্ৰীকৃষ্ণই ভাল হৈছিল শ্ৰীকৃষ্ণই হ'ব বেলেগ আৰু কোনে হ'ব তো লগতে কহুৱা আজি প্ৰথম দেখিছোঁ তো আপোনালোকে দেখিছেনে নাই বা প্ৰথম দেখিছে বা কেতিয়া দেখিছে আপোনালোকে কমেণ্ট কৰি ক'বচোন যে ক'ত দেখিছে কিন্তু মই এইবাৰ কিন্তু আজি একদম প্ৰথম দেখিছোঁ আপোনালোকক চিৰিয়াছলি কৈছোঁ তো ইয়াত কহুৱা বহুত বেছি আছে আৰু পিকনিক প্লেচ হিচাপে বহুত বেছি ভাল কাৰণ মানে যিমান লাখ মানুহ আহিলেও ইয়াত মানে খাই পেলাই যাব পাৰিব ধুনীয়াকৈ খানা এটা খাই যাব পাৰিব মানে ইমান ডাঙৰ এৰিয়া এটা প্ৰকাণ্ড এৰিয়া এটা বহুত মানুহ লগ হৈ আহি আপোনালোকে বেছি ভাল পাব তো আপোনালোকে আহক তেতিয়া মই কৈ আছিলোঁ যে এয়া কহুৱা একচুৱেলি সেইটো বস্তু কহুৱা নহয় এইটো এটা গছ কিন্তু গছটোৰ নামটো মই নাজানো বাৰু কিন্তু মই কহুৱা বুলি কৈহে আছিলোঁ কিন্তু কহুৱাটো মই দেখা নাই বহুত বেছি তো সেইকাৰণে ভাবিছিলোঁ কি কহুৱা বুলিহে ভাবিছিলোঁ তো আপোনালোকে যদি ভাবিও আছে হয়তো গালি পাৰিম বুলিয়ে ভাবি আছিল যে এয়া কহুৱা নহয় একচুৱেলি মই নাজানো কি বা তো ভিতৰত কি আছে নাজানো মানে অলপ দূৰত তো যাই আছোঁ কি আছে গম পাম বাৰু এতিয়া মানে নামিছোঁহে পাগল দিয়াটোত নামিছোঁহে তো কেনেকৈ যাব লাগে কি কৰিব লাগে গম পোৱাই নাই তো চাওঁ বাৰু কিন্তু কহুৱা কিন্তু প্ৰথম দেখিছোঁ আজি বিৰাট ডাঙৰ মানে কথা হ'ল মানে কি হৈছে ছাইডটো অলপ বেলেগেদি আহিলোঁ কিন্তু এতিয়া যাবৰ কাৰণে মানে জেগাই নাই মানে জোতা মোজা লংপেণ্ট পূৰা খচিব লাগে মানে জোতা মোজা গোটেই ভিজি যাব নহ'লে যদি খচি দিওঁ তো এতিয়া শিল বিচাৰিব লাগিব এই ডাঙৰ পাথৰ তো এইটো দি পেলাইহে যি কৰিব পাৰোঁ আগলৈ যাৱাৰ কাৰণে তই মানৱ আহা
একচুৱেলি আমাৰ কামত নাহিল মানে শিল দুটা দিলোঁ যদি আগলৈ আৰু তেনেকুৱাই হ'ল মানে নহ'লে আৰু তো এতিয়া জোতাটো গাড়ীৰ ওচৰত থৈ এতিয়া খালী ভৰে যাব লাগিব নহ'লে নহ'ব মানে জোতা পূৰা ভিজি গৈছে আহি পালোঁ শাকৈদি যাব পাৰিম নে নোৱাৰিম নাজানো তথাপিতো চেষ্টা কৰিম চেষ্টাৰ মানে কি চেষ্টাৰ অসাধ্য একো নাই তো বলকচোন বৰ ভয়ানক কৰি ফাঁচি গ'লোঁ মানে শাকৈখনত উঠিছোঁ মানে এইকেইডালো বৰ দুৰ্বল হৈ আছে মানে বহুত মানুহ অহা যোৱা কৰিলে না মানে দুৰ্বল হৈ গৈছে মানে কি হয় বাৰু আগলৈকে চাওঁ বলকচোন মানুহ নহ'ব বুলি ভাবিছিলোঁ কিন্তু মানুহ নোহোৱা নহয় লাহে লাহে হয়তো হ'ব একচুৱেলি আমি পানীহে গছকি আছোঁ তো পানী বহুতে ঠাণ্ডা তেতিয়াহ'লে আমি এতিয়া কথা বেছি নাপাতোঁ দেখুৱাওঁ বেছি I used to believe we were burning on the edge of something beautiful, selling a dream, smoking mirrors keep us waiting on a miracle, Say go through the darkest of days, having to heartbreak away, never let you go, never let me down. ওহা ৰিজৰ্টৰ পৰা আমি যাব ওলালোঁ কিন্তু এতিয়া পাগলাদিয়া ৰিজৰ্টত যাম বুলি ভাবিছোঁ যদি যাওঁ আপোনালোকক সেইটোও এটা ব্লগ কৰি বনাই দিম হয়তো দুটা পাৰ্টত দিব লাগিব কাৰণ এটাত দিলে বহুত বেছি লম্বা হৈ যাব তো আপোনালোকক ভোগালী বিহুৰ আৰু এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে ইংৰাজী নৱবৰ্ষৰো শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ আৰু ভিডিঅ'বিলাক চাই যদি আপোনালোকে ভাল পায় তে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব তো নতুন ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম আৰু হয়তো দূৰত যোৱাৰ কাৰণে চেষ্টা কৰিম আৰু চেষ্টা কৰি আছোঁ তো লাহে লাহে এনেকৈ বনাই আছোঁ